এতিয়া বাইদেউ আমি আনুষ্ঠানিকভাৱে আটাই বৰকে শোভাযাত্ৰাৰ যিখন আমাৰ মূল বেনাৰ, এই বেনাৰখন ধৰি আগবঢ়াৰ কাৰণে গোৱালপাৰা জিলাৰ এখন ঐতিহ্যমণ্ডিত শিক্ষানুষ্ঠান, সেয়া হৈছে দুধনৈ নিকটৱৰ্তী ওপৰতলা ছিনিয়ৰ বেচিক স্কুল। আৰু এই বিদ্যালয়খনে এশটা বছৰ সম্পূৰ্ণ কৰিলে আৰু এই শতবৰ্ষ গৰকা সময়ত এইবাৰ শতবৰ্ষ মহোৎসৱ উদযাপন কৰিছে গাঁওবাসীয়ে। আৰু আজি দেখিবলৈ পোৱা গৈছে এক বৰ্ণিল শোভাযাত্ৰা তেখেতসকলে বাহিৰ কৰিছে আৰু মোৰ সহযোগীয়ে সেই যি পৰিৱেশ, সেই পৰিৱেশ আপোনালোকক দেখুৱাব। আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ সংস্কৃতিৰ সমাহাৰ ঘটিছে এই শোভাযাত্ৰাত। আৰু এই শোভাযাত্ৰা এই বিদ্যালয় প্ৰাংগণৰ পৰা উলিয়াই গাঁওখন পৰিভ্ৰমণ কৰা হ'ব। আৰু ইতিমধ্যে কৈছে যে জিলাখনৰ ভিতৰতে এখন ঐতিহ্যমণ্ডিত এইখন বিদ্যালয়, আৰু যিখন বিদ্যালয় ইতিমধ্যে শতবৰ্ষ গৰকিছে আৰু এশটা বছৰ গৰকা এই বিদ্যালয়খনৰ এই সাংস্কৃতিক যি শোভাযাত্ৰা, এই শোভাযাত্ৰা উলিওৱা হৈছে। আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ যি সাংস্কৃতিক দিশবোৰ ইয়াতে উপস্থাপন কৰা হৈছে, বিহুকে ধৰি, ঝুমুৰুকে ধৰি, ৰাভা, বড়ো সকলো সংস্কৃতি ইয়াতে উপস্থাপন কৰা হৈছে। আৰু সহযোগীয়ে মোৰ পিছৰ ফালৰ দৃশ্য যদি দেখুৱাব কাৰণে সম্ভৱ হয়, সেই দৃশ্য মই দেখুৱাই যাব কাৰণে মই তেখেতক অনুৰোধ জনাইছোঁ। আৰু এনেধৰণে এতিয়া যি সাংস্কৃতিক শোভাযাত্ৰা, এই শোভাযাত্ৰা উলিওৱা হৈছে দুদিনীয়া কাৰ্যসূচীৰে। এই যি শতবৰ্ষ উদযাপন এই দুদিনীয়া কাৰ্যসূচীৰে তেখেতসকলে অনুষ্ঠিত কৰিছিলে। আৰু যোৱাকালিৰে পৰা 18 তাৰিখৰ পৰা এই কাৰ্যসূচী আৰম্ভ হৈছিলে, আজি 19 নৱেম্বৰ আজি সমাপ্ত হ'ব। কেইবাটাও কাৰ্যসূচী তেখেতসকলে ৰাখিছে আৰু মই কথা পাতিব, যদি সম্ভৱ হয় কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। আয়োজক সমিতিসমূহ আমাৰ লগতে আছে, সতীৰ্থক কিছু আগুৱাই আহিব কাৰণে মই অনুৰোধ জনাইছোঁ। তেখেতসকলৰ লগত যদি কথা পাতিব, যদি সম্ভৱ হয় মই অকণমান কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। এক বৰ্ণিল শোভাযাত্ৰা, সাংস্কৃতিক শোভাযাত্ৰা, এশটা বছৰ গৰকা আপোনালোকৰ এইখন বিদ্যালয় কি ক'ব? আজি আমি দ্বিতীয় দিনৰ এই প্ৰথম কাৰ্যসূচী শোভাযাত্ৰা, কাৰ্যসূচী সাংস্কৃতিক শোভাযাত্ৰা। আমাৰ গাঁওখন এখন মিলনৰ তীৰ্থভূমি, ইয়াত মানে সকলো জাতি জনগোষ্ঠী একেলগে বাস কৰি থাকোঁ, সেইকাৰণে সকলো কৃষ্টি আমাৰ গাঁৱতে আছে। কুচানৰ পৰা আৰম্ভ কৰি ধৰ ঝুমুৰ, তাৰপিছত বিহু, তাৰপিছত নামদল, বিয়া নামদল, এইবিলাক গোটেই ৰাভা কৃষ্টি দল, বড়ো কৃষ্টি দল, এই গোটেইবিলাক আছে। গতিকে সেইসকলক লৈ আমাৰ এই স্কুলখনৰ 100 বৰ্ষ উপলক্ষে আমি শতবৰ্ষ মহা উৎসৱত আজি এই শোভাযাত্ৰাৰে আমি বৰ্ণিল কাৰ্যসূচী আৰম্ভ কৰিম। আৰু আজি আমাৰ দ্বিতীয়তে আছে আমাৰ মুকলি সভা। এই মুকলি সভাত অতিথিসকলক আমি মাতিছোঁ, তেওঁলোকে আহি সভা মানে মুকলি সভাখন আমি সুন্দৰ কৰাৰ কাৰণে এটা মানস লৈছোঁ। আৰু আশা কৰিছোঁ আমাৰ এই বৰ্ণিল শোভাযাত্ৰাই আমাৰ আজিৰ এই শতবৰ্ষ মহোৎসৱৰ সকলো কাৰ্যসূচীৰ এক মানে সাফল্যমণ্ডিত কৰাত এক মানে পদ হিচাপে ই লওক, তাকে আমি আশা কৰিছোঁ। মই সতীৰ্থক কিছু পিছুৱাই আহিব কাৰণে মই অনুৰোধ জনাইছোঁ। আৰু পিছৰ যি পৰিৱেশ, সেই পৰিৱেশ দেখুৱাই যাব কাৰণে মই তেখেতক অনুৰোধ জনাইছোঁ। আৰু এনেধৰণে বিশাল এক শোভাযাত্ৰা তেখেতসকলে বাহিৰ কৰিছে। বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে গাঁওখনৰ সকলো ৰাইজ, বিভিন্ন জাতি জনগোষ্ঠীৰ যিসকল ৰাইজ সেইখনে গাঁওখনত বসবাস কৰে, সকলোৱে ওলাই আহিছে আৰু সকলোৱে এই বৰ্ণিল শোভাযাত্ৰাত ভাগ লোৱা আমি দেখিবলৈ পাইছোঁ। আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ যি সংস্কৃতি, সাংস্কৃতি এতিয়া উপস্থাপন কৰা হৈছে আৰু সকলোৱে লগ হৈ আচলতে বিশাল ৰেলী, যি শোভাযাত্ৰা, এক বিশাল শোভাযাত্ৰা তেখেতসকলে উলিয়াবৰ কাৰণে উলিয়াইছে। আৰু এই বিদ্যালয় প্ৰাংগণৰ পৰা গোটেই গাঁওখন তেখেতসকলে পৰিভ্ৰমণ কৰিব। আৰু এনেধৰণে এতিয়া উখল মাখল পৰিৱেশে বিৰাজ কৰিছে ওপৰতলাৰ ছিনিয়ৰ বেচিক স্কুলৰ প্ৰাংগণ।